এক ব্রেকিং নিউজ। শনিবারে দিল্লীত গৃহমন্ত্রী অমিত শাহৰ সৈতে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বৈঠকত অংশগ্ৰহণ নকৰে কংগ্ৰেছে। কাইলৈ কেবক লৈ অমিত শাহৰ বাসগৃহত কেইবাখনো বৈঠক অনুষ্ঠিত হ'ব। আটাইকেইটা ৰাজনৈতিক দলক নিমন্ত্ৰণ জনোৱা হৈছিল যদিও কংগ্ৰেছে বৰ্জন কৰিছে এই বৈঠক, আৰু এই বৈঠক ভেকু ভাওনা বুলি মন্তব্য কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। কেবত বা এখনলৈ তেওঁলোকে এবাৰ যদি কয় কেব হ'বই, তেতিয়া বৈঠকখন কৰি এইটো ভেকু ভাওনা বুলিয়ে কওঁ। এবাৰ যদি কয় আমি কেব কৰিমেই, তেতিয়াহ'লে আলোচনা কৰাৰ অৰ্থটো ক'ত? বোলে ঠিক আছে আমি কেব কৰোঁ নে নকৰোঁ বুজিলোঁ বাৰু। তিনি এবাৰ যেতিয়া ক'ব কেব হ'বই, তাৰ পাছত আলোচনা কৰাৰ কিবা অর্থ আছে বলে মই নাজানো।